হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই রাজা গৰু, আপোনাৰ কাছে আছে আৰজিকে টিউটৰিয়েল। তো আজি আমি আলোচনা কৰিম হায়াৰ ছেকেণ্ডেৰী এক্সামৰ বিষয়ে। আৰু এইটোত আমি যিটো মেট্ৰিকৰ ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'বিলাকত এই হায়াৰ ছেকেণ্ডেৰী ভিডিঅ' আপলোড কৰাৰ কাৰণে কমেণ্ট কৰিছিল ফজৰ এডিশ্যন। তেওঁ কমেণ্ট কৰিছিল HS ফাৰ্ষ্ট ইয়াৰৰ বিষয়ে কোৱা। তো ঠিক আছে, মই এই ভিডিঅ'টো আজি আৰম্ভ কৰিলোঁ যে হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে। আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে আগতেও বহুত ভিডিঅ' আপলোড কৰিছিলোঁ, কিন্তু এই 2019 চনৰ কাৰণে এইটো আজি প্ৰথম ভিডিঅ' আপলোড কৰি আছোঁ। তো ফ্ৰেণ্ড, এইটো ভিডিঅ' আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। তো ফ্ৰেণ্ড, ষ্টাৰ্ট নাও। তো এতিয়া হায়াৰ ছেকেণ্ডেৰী এক্সামৰ ডেটটো আহি গৈছে, কোনদিনাৰ পৰা ষ্টাৰ্ট হ'ব এক্সাম আৰু কোনদিনা শেষ হ'ব সেই ডেটখিনি আহি গৈছে। কিন্তু এইটো টেণ্টেটিভ ডেট হয়, কিন্তু এইটো চেঞ্জ হ'ব পাৰে। একচুৱেলি এইটো এনেকুৱাকৈ আহিছে যে ফেব্ৰুৱাৰী মাহৰ ছেকেণ্ড উইকৰ পৰা ষ্টাৰ্ট হ'ব এক্সাম আৰু শেষ হ'ব মাৰ্চ মাহৰ ছেকেণ্ড উইকত, এইখিনিয়ে লিখা আহিছে। কিন্তু ইয়াত লিখা নাই যে ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখ বা 15 তাৰিখ বা 7 তাৰিখ বা এনেকুৱা লিখা অহা নাই যে অমুক তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু মাৰ্চ মাহৰ অমুক তাৰিখত শেষ হ'ব, সেইটো লিখা অহা নাই। ইয়াত দিছে যে ছেকেণ্ড উইকটো ধৰি দিছে আৰু মাৰ্চ মাহৰ ছেকেণ্ড উইক ধৰিছে শেষ হ'ব এক্সামটো। তো আমি এই এক্সামৰ ডেটটো পাইছোঁ, কিন্তু এইটো টেণ্টেটিভ ডেট হয় আৰু পাৰ্মানেণ্ট ডেট যিটো দিব সেইটো মই লগে লগে আপলোড কৰিম। আৰু এতিয়া আপোনালোকে এটা কাম কৰক, আৰু এই টেণ্টেটিভ ডেটটোতো আপোনালোকে পালেই, এতিয়া আপোনালোকে আপোনালোকৰ এতিয়া যিখিনি পঢ়িবলৈ বাকী আছে সেইখিনি সোনকালেই ৰিভাইজ কৰি থাকক আৰু পঢ়ি থাকক। আৰু আপোনালোকৰ 4th ছেশ্যনেলটো আছেই সন্মুখত, আৰু ছেশ্যনেলটো দিয়ক ভালকৈ। আৰু 4th ছেশ্যনেলটো ভাল হ'লে আৰু বেছি ভাল হয়, কাৰণ মেট্ৰিকত এইবাৰ বহুত ধৰণৰ ৰুলছবিলাক চেঞ্জ কৰিছে, কিজানি হায়াৰ ছেকেণ্ডেৰীটো চেঞ্জ কৰিব পাৰে। কিন্তু এতিয়ালৈকে কোনো ন'টিফিকেশ্যন অহা নাই, কিন্তু মই ভাবিছোঁ যে মেট্ৰিকৰ দৰে কিজানি হায়াৰ ছেকেণ্ডেৰীটো কিবা চেঞ্জ হ'ব পাৰে, কিন্তু নহ'বও পাৰে হায়াৰ ছেকেণ্ডেৰীৰ ৰুলছখিনি। আৰু যদি নহয় তেনেহ'লেতো ভালেই, আৰু আগৰ দৰে এক্সাম দি থাকিব, কোনো টেনশ্যন নাই। আৰু এই হায়াৰ ছেকেণ্ডেৰীটো আপোনাৰ ডিপেণ্ড কৰে, আপোনাৰ বহুতকেইটা ৰিজাল্টটো বহুতকেইটা ওপৰত ডিপেণ্ড কৰে। কোনোবাৰ ইঞ্জিনিয়াৰ হোৱাৰ সপোন আছে, কোনোবাৰ ডক্টৰ হোৱাৰ, এই কিবাকিবি আৰু থাকে আৰু। সেইকাৰণে আৰু এই হায়াৰ ছেকেণ্ডেৰী এক্সামটো ভালকৈ দিব লাগে। আৰু যদি যেতিয়াই হায়াৰ ছেকেণ্ডেৰী নতুন ন'টিচ আহিব তেতিয়াই আপোনালোকক আমি ভিডিঅ' সহকাৰে আপোনালোকক জনাই দিম। তো আজিৰ ভিডিঅ' ইমানেই। থেংক ইউ ৱাটচিং ফৰ মাই ভিডিঅ'জ। জয় আয় অসম।